জাতীয় জীৱনৰ সন্ধিক্ষণত আমি ব্ৰহ্মাস্ত্ৰ নিক্ষেপ কৰিব নোৱাৰিলেও মাজে সময়ে দুই এটা বাতৰি গুটিকে দলিয়াব লাগে। বিশাল ব্ৰহ্মপুত্ৰৰ দৰে অসমৰ কৃষ্টি সংস্কৃতি সাহিত্য ভাষাক ৰধিবৰ কাৰো শক্তি নাই। অসমীয়া জাতিটো আজি ভয়ংকৰ বিপদৰ সন্মুখীন হৈছে, আমাৰ অস্তিত্বৰ সংকট আহি পৰিছে। এই সন্ধিক্ষণত অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ কথাহে চিন্তা কৰিব লগা হৈছে। মনত ৰাখিব লাগিব, সদা সতৰ্ক দৃষ্টি নাৰাখিলে অসমীয়া জাতিৰ বিপদ আছে।